আসসালামু আলাইকুম, নমস্কার সকলকে মোৰ ৰত্না বিদ্যাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে, মোৰ পিছে আপোনালোকৰ দুৱাৰ ভালে। পইচা যিহেতু ইউজ কৰিছোঁ ন, পইচা দিছোঁ তো সেইটো কাৰণে গোটেইবোৰ বস্তু ব্যৱহাৰ কৰিছোঁ। এয়া গোটেইবোৰ পেকিং চেকিং আমাৰ হৈ গ'ল, আমি যিহেতু মৰ্ণিঙতে ওলাই যাব লাগিব। তো চাই যাব ভিডিঅ'টো একেবাৰে শেষৰলৈকে, আজি আমাৰ লাষ্ট ডে। তো বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এইটো বেগ ফুল আৰু এয়া ৰুমৰ কাচেৰা। আৰে মোৰ মানুহজন এইফালে বাবু বেগ ঠিক কৰিছে, ইচ ইচ ঠিক কৰিছে এতিয়া খুজি খুজি কি বুলি। হেই গাইজ, গুড মৰ্ণিং। ৰাতিপুৱা উঠিলোঁ 7:00 আৰু ইমান ৰাতিপুৱা উঠাৰ কাৰণ আমি আজি যাম। আমি মৰ্ণিং ইমান সোনকালে উঠা হ'ল এইটোৱে কাৰণ যে আমি আজি যামগৈ। আৰু ইয়াত দুদিন থাকিলোঁ, ভাল লাগিলে। ৰুমটো বাই বাই কৰি দিম, কিন্তু ৰুমটোক আমাক দিছিলে কেনেকুৱা, আৰু আমি এনেকুৱা এৰি থৈ যাম, কি কৰিম উপায় নাই। আমিতো ইয়াত চাফ চিকুণ কৰিব নোৱাৰোঁ ন। আৰু এখেত এয়া এতিয়া পইচা উলিয়াব যায়, চব পইচা শেষ কৰি দিলে, চব খতম। সঁচাকৈ এনেকুৱা চহৰ থাকিলে যে পইচা লাগিবই লাগিব, নহ'লে বিপদত পৰা হ'ব মানুহ ন। যোৱা এতিয়া মৰ্ণিং হিলাই দিছে দেই, আমাৰ ঠাণ্ডা লাগিছে, পুৰা ঠাণ্ডা লাগিছে, সেইকাৰণে তই পুৰা পিন্ধি দে। ইমানে ঠাণ্ডা দিল্লীত কি ক'ম, এতিয়া মাৰিছে কেইটা, 8:30 বাজিছে, ৰ'দৰ নামো নিচানে নাই, ইমানেই ঠাণ্ডা লাগিছে। কেইটা বাজিছে, 5:00 বাজিছে, মানে সেনেকুৱা ৱেডাৰটো এতিয়া হৈ আছে। বাপৰে, বাহিৰত ওলালোঁ যে পুৰা কমাই দিলোঁ। সেয়া পুৰা মাফলা চাফলা পিন্ধি লৈছে, এটা ভৰি ঠাণ্ডা, তোমালোকৰ ভৰি ঠাণ্ডা লগা নাই নহয়। চাহ খাবলৈ আমি ৰখি গ'লোঁ আৰু ইয়াত বনাই আছে চাই চাই কি চাহ খাব। ইমান দিনৰ পিছত আজি ৰঙা চাহ খাবলৈ পাম, ইমান দিন হৈ গ'ল ৰঙা চাহ খোৱাই নাই, আজি খাম। লৈ ফেলে আৰু সোমায়ে এয়া চোফা, আৰু এইফালে কাউণ্টাৰ, আৰু হোটেলত থাকিব পাৰিব। আৰু হোটেলত থাকি আমাকতো ভালেই লাগিলে, আৰু ইয়াৰ লগত কথা পাতিও ভাল লাগিলে, বিহেভিয়াৰো ভাল, আপোনালোকে আহি ইয়াত থাকিব পাৰে। ৱেলকাম। সঁচা ইয়াৰ খানাও টেষ্টি আছে। আৰু এইফালে আমি ওপৰলৈ যাব পাৰোঁ, যদি লিফ্ট কাম নকৰে আমি ওপৰলৈ এনেকৈ যাব পাৰোঁ। এতিয়া আমি এয়া মিষ্টাৰ উঠিলে, ময়ো উঠি যাওঁ, নহ'লে বন্ধ হৈ যাব। আছে আমলোক খিন্দি আমাৰ লাইট অফ নাই কৰা। ক'ত আহিলে, এই ক'ত আছে, আমাৰ তাৰপৰা বহুত পিছত আছে, বহুত আগত আছে। আৰু এওঁলোকে চিঞৰিবলৈও দেৰি নাই, মানে খানা কোনে কি খাব, কফি চাহ কিবা চাব, কিমান চিঞৰিব কিমান চিঞৰিব। হে গাইজ, গুড মৰ্ণিং। কাটিহাৰ, বিহাৰ, বিহাৰ পাৰ হৈ এতিয়া গৈ আছো। আৰু নাস্তা, নাস্তা কি দেখাই দিয়া ভালকে, কিমান ভাল লাগিছে ট্ৰেইনত খাই, কিমান ভাল লাগিছে কোৱাচোন, বহুত ভাল লাগিছে। এইফালে ৰেলৱে পুলিচে এজন নে দুজন মানুহক ভালদৰে ক্লাছ লগাই আছে, এইটো কাৰণে, কাৰণ তেওঁলোকে ট্ৰেইনত নিচা কৰি আছে। আৰু এইটো সঁচাকৈ বেয়া হয়, কাৰণ বহুত মানুহ জাৰ্ণি কৰে ন, তো এনেকুৱা কাম মানে কৰিব নালাগে, বহুতৰ অসুবিধা হয়, তো সেইটো কাৰণে আৰু ভালদৰে দি আছে আৰু তেওঁক। ইমান
অরুণাচল দিরাং অরুণাচল দিরাং আর এবার আইছে কাশ্মীর আর আমাক দিছে ও হইছে ইন্ডিয়ান আর্মি হ্যাঁ গুয়াহাটিতে পোস্টিং হইছে আর তেও একেবারে লোকাল এরিয়া বা কি আনিছে তেওলোকর জায়গা পড়া আখরুট এটা আমার বা তেও পড়া কাই ভাঙিছে তে থাউন সব ভাঙে পারন আর ঠিক আছে হ্যাঁ পানি গুলা হ্যাঁ কাশ্মীর আপেল আপনার ঘর কে টেস্ট করিস আমি দিয়া এখেতে কাটি আছে পুরা পিওর কাশ্মীর আপেল আর মানে খাই শেষ করলো আখরোট এটা এটা আখরোট বাকি আছে ইমান মিঠা ন এফালে আমি এতিয়া পালো শিমলুগুৰি আৰু আৰু অলপ দেৰিতে পাম মৰাণ সেইটো কাৰণে মাহঁত বা ৰেডি হৈ আছে এটা নামি দিব মিষ্টাৰ জেনে হাৰ পালে আৰু এফালে মাক পিতাই এফালে পাম আৰু 20 মিনিট আৰু বা যাবলে পাওঁ নেপাওঁ সেইটো আল্লাহ নচিবৰ ওপৰত তুমি আৰু এবাৰ ঘৰ এনেকা কৰিছিলা বিচনাত শুই আছিলো শুই আছে ধামালি কৰোঁ তোমাৰ পানী ঢালি দিলে ফাল্টু আমি নকৰা মন বেছি দূৰ নহয় মানে কি ফালতু কৰি আছা কেনে কৰিছে আপোনাৰ বেটা এনেকে কেলে ফালতু কৰি থাকে যোৱা যোৱা তুমি উঠা যাও নাই আকৌ আহিম চাহ খাবলে তেতিয়া মোক খাবলৈ নিদিয়ে ন মোক যাবগে কৈছে অকল মৰাণত ভৰি দিলে চা ন কি যোৱাগে যোৱা এইফালে মৰাণ যোৱাগে মাৰিলে মাৰিলে যা দেই এইফালে আমিও পাই গলো ডিব্ৰুগড়।
আহি পাই গলো ন সিন বাই বাই দিদিয়া বাই বাই দিদিয়া কো উঠি গলো গাড়িত আৰু এতিয়া আমি আমাৰ ঘৰৰ ফালে ৰাওনা হৈছো বহুত দিন মানে এনেকুৱা লাগিছে বহুত দিনৰ মত ঘৰ গৈ আছো নেকি এতিয়া পটাপট পটাপট যাওঁ ফ্ৰেছ হওঁ কিমান দিনৰ মূৰত নিজৰ ৰুমত হয় নাই আম্মা আনকেল তো চা বেয়াই পোৱা ফাৰ্ষ্ট ক্লাছ নে ছেকেণ্ড ক্লাছ নে চাই আছিলো গড় কৰি তাহলে তুমি মোক সদায় চাহতে লাজ দিয়া ন মিষ্টাৰ এতিয়া সদায় ডিউটি আৰম্ভ হৈ গ'ল সেইটো কাৰণে আকৌ নিজৰ তাৰপাছত এতিয়া যোৱাৰ আগত চিৰণিখিনি মিলাই যাব কি ধ্যানত কাম কৰি আছে ও হাবি পানী কেলে পৰি আছে এটা আমাৰ বয়স পাৰি আজি পাছ লাইক আজি ৰব লাগিব ন গুদেকিনি মিলি কৰিব লাগিব তুমি অকলে কৰিব লাগিব এটো এটো মই ভাবে মুগা ভাবে মই মিয়াই কৈ যাব নহয় আপাৰ মই টিকেলা আৰু হাতে ধৰ মই খাম আৰু মেইন কষ্ট হলে তোমাৰ মেইন মানে কি আৰু মেইন কৰাটো তো কষ্টই ন এডি দি দিলাব এডি পুৰিব পাতি বুলো মই একো নহয় আৰু আমি খালি মৰ্ণিঙৰ কাৰণে চাহত খালে একো মিঠা হ'ব লাগিব ন যিহেতু নতুন দিন আৰম্ভণি হ'ব তাতে আমাৰ গোটেই বছৰটো ভালে ভালে যাওক মিঠাৰে যাওক সেইটো কাৰণে মোক মিঠাৰ কাৰণে আনিলে আমি ৰাতিয়ে খাই ফিনিছ কৰিলোঁ কাপোৰ চেঞ্জ কৰিলোঁ এতিয়া আম্মাই লৈ যাব মোক ফুচকা খোৱাবলৈ কাৰণে ইমান দিনৰ ফুচকা খাব মন গৈছিলে সেইটো কাৰণে এতিয়া আম্মাই মোক লৈ যাব মিষ্টাৰেতো নিজৰ কাম কৰি আছে আম্মাই কৈছে কাপোৰ চেঞ্জ কৰি লোৱা এতিয়া ধেৰ মানুহজন থাকে ন সেইটো কাৰণে বেয়া লাগে যিহেতু ঘৰৰ কাপোৰতে আছোঁ এতিয়া সলাই লওঁ পটাপট হৈ গ'লোঁ এতিয়া পটাপট যাওঁ বলক এই কুৰ্তিটো চেঞ্জ কৰিলোঁ চুৱেটাৰটো পিন্ধিলোঁ স্কাৰ্ফ কৰিলোঁ স্কাৰ্ফ নহয় আৰু এইটো মাফলাৰ টাইপ শ্বল হয় সৰু হয় নহ'লে এইটো এইটো শ্বল ল'লে মানে বহুত এই শকত শকত লাগে এনে মানুহজনটো শকতে যা বলক এইফালে লৈ গৈ আছে পুৰা আন্ধা ৰাস্তা এইডোখৰি আন্ধা পিচিকা পিচিকা পিচিকে আমি খাম পিচিকা ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব যিসকল নতুন চাই আছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব এইকেইদিন মই ভিডিঅ' দিবলৈ পৰা নাই কাৰণ মোৰ তাৰপৰা আহি অলপ গাটো বেয়া হৈ গৈছিলে তো যাৰ ফলত মই ভিডিঅ'টো দিবলৈ পৰা নাই তো এতিয়াৰ পৰা কণ্টিনিউ দিম তো বাই বাই নেক্সট টাইম যাতে আকৌ লগ পাই আছোঁ